নমস্কাৰ গুৰুমণ্ডলী এটি নতুন শিক্ষামূলক ভিডিঅ'ৰ সৈতে মই বিশ্বজিতে স্বাগতম জনাইছোঁ ৰামধেনু এডুকেলৈ। ইতিমধ্যে আমাৰ গুণোৎসৱ সমাগত। অকল গুণোৎসৱ বুলি নহয় যে প্ৰতিখন বিদ্যালয়ত আমি কিছুমান ৰেজিষ্টাৰ প্ৰতিটো সময়তে আমি মেইনটেইন কৰি ৰাখিব লাগে। এই ৰেজিষ্টাৰসমূহৰ ভিতৰত এক গুৰুত্বপূৰ্ণ ৰেজিষ্টাৰ হ'ল বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ, যাক আমি অসমীয়াত জৈৱ বৈচিত্ৰৰ এই ৰেজিষ্টাৰখন আমি বিদ্যালয়খনত আমি ৰখাটো নিতান্তই জৰুৰী, বা এইখন মেইনটেইন কৰাটো আমাৰ সমানেই দায়িত্ব। আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি বিদ্যালয়খনত কিদৰে আমি বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ আমি মেইনটেইন কৰিম তাকে জনাবৰ কাৰণে এই ভিডিঅ'টো বনোৱা হৈছে। আহকচোন এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া হ'ল জৈৱ বৈচিত্ৰ্য পঞ্জীয়ন, যদিও ইয়াত মাধ্যমিক পৰ্যায়ৰ প্ৰাপত্য বুলি লিখা হৈছে। আচলতে এইখন ফৰ্মেট সকলো পৰ্যায়তেই খাতে প্ৰাথমিকৰ পৰা মাধ্যমিক পৰ্যায়লৈ একেখিনিয়েই এইটো পত্ৰ। ইয়াত প্ৰথম যিটো ফাৰ্ষ্ট পেজ আছে সাধাৰণ তথ্যৰ বিৱৰণ, আমি যদি স্ক্ৰল ডাউন কৰোঁ ইয়াত আমি কেইটামান ডাটা আমি ইয়াত এণ্ট্ৰি কৰিব লাগিব, য'ত বিদ্যালয়ৰ অন্তৰ্গত যিটো মণ্ডলৰ নাম, খণ্ড, জিলা, ঠাইখনৰ ভৌগোলিক অৱস্থান, জনসংখ্যা, পুৰুষ মহিলা ভেদে, বা আৱাসস্থল বা স্থানৰ বিৱৰণ, বা জলবায়ু, সেই অঞ্চলটোত বৰষুণৰ পৰিমাণ বা উষ্ণতাৰ পৰিমাণ, জলাশয়ৰ প্ৰকাৰ, এই গোটেইখিনি দিশ আমি ইয়াত উল্লেখ কৰিব লাগিব। তাৰ উপৰিও সংৰক্ষিত অঞ্চল যদি আছে সেইবিলাক কোনে পৰিচালনা কৰে, এই গোটেইখিনি ইয়াত ফিল আপ কৰি লাগিব। তাৰপিছত ইয়াত আছে সংলগ্ন 1। ইয়াতে আপোনালোকৰ বিদ্যালয়ৰ এলেকাধীন অঞ্চলত যদি কোনোবা লোক, স্থানীয় কোনোবা বৈদ্য, হাকিম বা পৰম্পৰাগত চিকিৎসাৰ লগত জড়িত ব্যক্তি থাকে, আমি তেখেতৰ ঘৰত যাব লাগিব। আৰু তেখেতে যদি কিবা পোহনীয়া জীৱ জন্তু বা গাঁৱলীয়া ঔষধৰ বিষয়ে জানে, সেই ব্যক্তিৰ যদি নাম, বয়স, লিংগ, ঠিকনা, বা তেওঁ কোনটো বিষয়ত বিশেষজ্ঞ, আৰু পাৰিলে ফটো আমি কি কৰিব লাগিব, সংগ্ৰহ কৰিব লাগিব। ঠিক সেই ধৰণৰ ইয়াত যিমান কিগৰাকী ব্যক্তি থাকে আমি প্ৰতিগৰাকী এনেকৈ সংগ্ৰহ কৰি তেওঁলোকৰ ডাটাটো আমি ৰাখিব লাগিব। তাৰোপৰি আৰু এটা কৈছে মৎস্য পালন আৰু বনজ জৈৱ বৈচিত্ৰ্য সংক্ৰান্ত পৰম্পৰাগত জ্ঞান থকা গাঁৱৰ অভিজ্ঞ ব্যক্তি তালিকা। প্ৰায় দেখা যায় আমাৰ গাঁৱত যথেষ্ট অভিজ্ঞ ব্যক্তি থাকে, যিয়ে মৎস্য পালনেই হওক বা বিভিন্ন বনজ উদ্ভিদৰ বিষয়ে তেওঁলোকৰ অগাধ জ্ঞান থাকে। সেই ব্যক্তিসকলৰ ওচৰত গৈ আমি তেওঁলোকৰ নাম বা তেওঁলোকৰ সম্পূৰ্ণ ঠিকনা সংৰক্ষণ কৰি তেওঁলোকৰ ফটো সংৰক্ষণ কৰি আমি ইয়াত ৰাখিব লাগে। এতিয়া ইয়াতে প্ৰায় 18খন প্ৰাপত্ৰ আছে। আমি গোটেইখন প্ৰাপত্ৰ আমি এফালৰ পৰা ফিল আপ কৰি যাব লাগিব। প্ৰথম প্ৰাপত্ৰ 1ৰ বিষয়বস্তু হ'ল জনগোষ্ঠী। এই জনগোষ্ঠীৰ কেইবাটাও ভাগ আছে, য'ত সম্প্ৰদায়, প্ৰধান জীৱিকা, উপজীৱিকা, নিৰ্ভৰশীল ভূভাগ বা সহজলভ্য প্ৰধান সম্পদ, জাতি জনজাতি, ভাষা, মানুহৰ ঘৰৰ সংখ্যা। আমি এটা ছাৰ্ভে এটা কৰিব লাগিব আপোনাৰ বিদ্যালয়ৰ যিখিনি এলেকাধীন, তাৰ ভিতৰত আমি এই জনগোষ্ঠী এইকেইটা আমি ফিল আপ কৰিব লাগিব। তাৰপিছত সেই অনুমতে আমি ইয়াত ছবিও দিব লাগিব। 2 নম্বৰতে হ'ল শস্যৰ গছ। সেই এলেকাধীন বিভিন্ন শস্য, তেওঁৰ বৈজ্ঞানিক নাম বা আৱাসস্থল, শস্যৰ ঋতু, ব্যৱহাৰ সম্পৰ্কীয় পৰম্পৰাগত জ্ঞান, এই গোটেইখিনি ইয়াত সামৰি ল'ব। তাৰপিছত প্ৰাপত্ৰ 3 ফলৰ গছ, খেতি কৰা পদ্ধতি। ইয়াত বিভিন্ন ধৰণৰ স্থানীয় নাম, বৈজ্ঞানিক নাম, উদ্ভিদৰ প্ৰকাৰ, আৱাসস্থল, গোটেইখিনি ইয়াত এনেকৈ আছে, আপুনি ফিল আপ কৰিব লাগিব আৰু সেইমতে ইয়াত ফটো দিব লাগিব। প্ৰাপত্ৰ 4 আছে ফলৰ গছ, ঠিক একে নিচিনাই, ইয়াতো স্থানীয় নাম, বৈজ্ঞানিক নাম, উদ্ভিদৰ প্ৰকাৰ, আৱাসস্থল ইয়াত সেনেকৈ দিব লাগিব আৰু ফটো দিব লাগিব। তাৰ প্ৰাপত্ৰ 5 ঔষধি গছ, যিখিনি আমাৰ সেই নিৰ্দিষ্ট ভৌগোলিক এলেকাৰ যিখিনি ঔষধি গছ আছে বা তেওঁলোকৰ ঔষধি কি গুণ আছে, তেওঁলোকৰ বৈজ্ঞানিক নাম বা স্থানীয় নাম, ক'ত ক'ত ব্যৱহাৰ হয়, কোন ঋতুত হয়, এই গোটেইখিনি দিব লাগিব আৰু ফটোও দিব লাগিব। প্ৰাপত্ৰ 6 আলংকাৰিক উদ্ভিদ, যিখিনি আমাৰ অৰ্নামেণ্টেল প্লেণ্ট আছে সেইখিনি দিব লাগিব। তেওঁলোকৰ বাণিজ্যিক বা অবাণিজ্যিক ব্যৱহাৰ, বৈজ্ঞানিক নাম, স্থানীয় নাম, প্ৰকাৰ বা পৰম্পৰাগত সংশ্লিষ্ট জ্ঞান বা অভিজ্ঞ ব্যক্তিৰ পৰামৰ্শ, এই গোটেইখিনি ইয়াত দিব লাগিব আৰু সেইমতে ছবিও দিব লাগিব। প্ৰাপত্ৰ 7 আছে কাঠ উপযোগী গছ, যিখিনি
সেই নিৰ্দিষ্ট ভৌগোলিক এলেকাৰ ভিতৰত যিখিনি আমাৰ কাঠ হ'ব পৰা বৃক্ষ আছে সেই বৃক্ষখিনিৰ নাম প্ৰকাৰ স্থানীয় নাম বৈজ্ঞানিক নাম ক'ত ব্যৱহাৰ হয় বা জলবায়ু কোনটো জলবায়ু ভেদে তেওঁলোক মানে ইয়াৰ ভালকৈ বিকাশ হয় পৰম্পৰাগত সংশ্লিষ্ট জ্ঞান বা সম্প্ৰদায় বা অভিজ্ঞ ব্যক্তি ইয়াত দিব লাগিব ফটো দিব লাগিব প্ৰায়পত্ৰ 8 পোহনীয়া জন্তুৰ ক্ষেত্ৰতো একেই নিচিনাই জন্তুৰ প্ৰকাৰ স্থানীয় নাম বৈজ্ঞানিক নাম বা পোহপালৰ পদ্ধতি কি খাদ্য খায় কেনেকৈ ব্যৱহাৰ কৰে এই গোটেইখিনি দিব লাগিব আৰু ফটো দিব লাগিব ঠিক প্ৰায়পত্ৰ 9 আছে যে পালিত মীনমহল মৎস্য পালন যে মৎস্য পালনৰ ক্ষেত্ৰত আমি কি মানে বৈজ্ঞানিক নাম স্থানীয় নাম বা জলাশয় পুখুৰী অতীত বৰ্তমান ব্যৱহাৰ পৰম্পৰাগত সংশ্লিষ্ট জ্ঞান এই গোটেইখিনি ফিল আপ কৰিব লাগিব আৰু ফটো দিব লাগিব তাৰপিছত প্ৰায়পত্ৰ 10 ইয়াত ভাগটো হ'ল বৃক্ষ গুল্ম তৃণ কন্দ ঘাঁহ লতা লাইকেন ভেঁকুৰ যিখিনি আমাৰ উদ্ভিদজাতীয় বস্তু আছে ইয়াৰ গোটেইখিনিৰেই একেধৰণেই স্থানীয় নাম বৈজ্ঞানিক নাম উদ্ভিদৰ প্ৰকাৰ আৱাসস্থল স্থানীয় স্থিতি সংগৃহীত অংশ গোটেইখিনি আমি ইয়াত ফিল আপ কৰিব লাগিব আৰু উইথ ফটো প্ৰায়পত্ৰ 11টো হ'ল জলজ জৈৱ বৈচিত্ৰ্য যাৰ ভিতৰত আমি যিখিনি স্তন্যপায়ী চৰাই সৰীসৃপ উভচৰ মাছ অমেৰুদণ্ডী প্ৰাণী এইবিলাক ধৰিব পাৰোঁ আৰু এইখিনি আমি ডাটা কালেকশ্যন কৰি ইয়াত আমি ফিল আপ কৰিব লাগিব আৰু ফটো দিব লাগিব তাৰপিছত প্ৰায়পত্ৰ 12 ঔষধি গুণযুক্ত বনজ উদ্ভিদ যিখিনি আমাৰ বনত পোৱা যাৰ ঔষধি গুণ আছে কি ঔষধি গুণ আছে ক'ত ব্যৱহাৰ হয় কিমান প্ৰকাৰ স্থানীয় নাম বৈজ্ঞানিক নাম আমি সকলো ইয়াত দিব লাগিব আৰু ফটো দিব লাগিব তাৰ প্ৰকৰণ 13 আছে কি যে বন্য আলংকাৰিক উদ্ভিদ বনত পোৱা যিখিনি আমাৰ অৰ্নামেণ্টেল প্লেণ্ট আছে সেইখিনি আমি ইয়াত দিব লাগিব ইয়াৰ যিখিনি হেড আছে সেইমতে আমি এইখিনি মেনশ্যন কৰিব লাগিব আৰু ফটো যথাসম্ভৱ দিব লাগিব প্ৰায়পত্ৰ 14 নম্বৰ যিখিনি ধোঁৱা উৎপন্নকাৰী পদাৰ্থ বা চোবাই খোৱা উদ্ভিদ বা ৰং বলোৱা যিটো আমাৰ ডাই মছলা সেইখিনিও আমি এটা চেঞ্চাছ কৰিব লাগিব আৰু সেইমতে ইয়াত আমি লিপিবদ্ধ কৰিব লাগিব প্ৰায়পত্ৰ 15 আছে বনত হোৱা কাঠ উপযোগী গছ ঠিক একে নিচিনাকৈ আপোনাৰ ওচৰত যদি কিবা অৰণ্য আছে বনাঞ্চল আছে বা সংৰক্ষিত কিবা আছে সেইখিনি আমি ডাটা কালেকশ্যন কৰিব লাগিব নামবিলাক তাৰ বৈজ্ঞানিক নামবোৰ উলিয়াব লাগিব বা আৱাসিক বা ব্যৱহাৰ ক'ত বা পৰম্পৰাগত সংশ্লিষ্ট জ্ঞান বা অভিজ্ঞ ব্যক্তিক পৰামৰ্শ আমি ইয়াত লিপিবদ্ধ কৰিব লাগিব আৰু সেইমতে ফটো আপলোড কৰিব লাগিব প্ৰায়পত্ৰ 16 আছে বন্য জীৱ জন্তু য'ত স্তন্যপায়ী চৰাই সৰীসৃপ পতংগ ইত্যাদি এই সম্পৰ্কে আমি এটা সমীক্ষা চলাব লাগিব য'ত তেওঁলোকৰ আৱাসস্থল তেওঁলোকৰ প্ৰকাৰ দেখা কোনটো ঋতুত তেওঁলোক বেছিকৈ উপলব্ধ হয় এই গোটেইখিনি দিব লাগিব প্ৰায়পত্ৰ 17 নগৰীয়া উদ্ভিদ বা নগৰত পোৱা উদ্ভিদ ইয়াৰো একেই স্থানীয় নাম বৈজ্ঞানিক নাম আৱাসস্থল পৰম্পৰাগত সংশ্লিষ্ট জ্ঞান অন্যান্য যিকোনো বিৱৰণ সম্প্ৰদায় বা অভিজ্ঞ ব্যক্তি এই গোটেইখিনি ফিল আপ কৰিব লাগিব আৰু ফটো দিব লাগিব আৰু একেবাৰে শেষত প্ৰায়পত্ৰ 18 যিটো আমাৰ নগৰৰ প্ৰাণীকুল আমি নগৰ সাধাৰণতে উপলব্ধ যিখিনি আমাৰ প্ৰাণী আছে তেওঁলোকৰ নাম বৈজ্ঞানিক নাম বা কোনটো সময়ত ওলায় তেওঁলোকৰ প্ৰকাৰ আৱাসস্থল খাদ্য গোটেইখিনি আমি ফিল আপ কৰিব লাগিব আৰু সেইমতে ফটো ইয়াত আমি দিব লাগিব গতিকে এইখিনিয়ে আছিল বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ বা জৈৱ বৈচিত্ৰ্য পঞ্জীয়নৰ ফৰ্মেট আচলতে এই জৈৱ বৈচিত্ৰ্য পঞ্জীয়নটো আচলতে শিক্ষক ছাত্ৰ ছাত্ৰী বা স্থানীয় ৰাইজ সকলোকে জড়িত কৰা এটা জৰীপ প্ৰক্ৰিয়া আৰু এই প্ৰক্ৰিয়াটো এই ৰেজিষ্টাৰখন মেইনটেইন কৰাৰ পিছৰ পৰাই বা কৰি থাকোঁতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ আটাইতকৈ ডাঙৰ লাভ হয় কি হয় তেওঁলোকৰ যিখিনি আমাৰ চৌপাশৰ যি জৈৱ বৈচিত্ৰ্যৰ যি বিবিধ প্ৰকাৰ বা জৈৱ বৈচিত্ৰ্যৰ যিখিনি বিভিন্ন ভাগ এই সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকল অৱগত হয় আৰু সেইমতে তেওঁলোকে ভৱিষ্যতৰ কাৰণেও এটা মানে উদ্ভিদ সংৰক্ষণৰ কাৰণে বা আমাৰ গছ লতিকা সংৰক্ষণৰ কাৰণে তেওঁলোকে এটা উৎসাহিত হয় গতিকে সেই উদ্দেশ্যটো শিক্ষকসকলক এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক যিমান পাৰি জড়িত কৰাই এই বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ বা জৈৱ বৈচিত্ৰ্য পঞ্জীয়ন তেওঁলোকক অংশগ্ৰহণ কৰাব লাগে
গতিকে আশা ৰাখিছোঁ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে নিশ্চয় আপোনালোকৰ নিজৰ বিদ্যালয়ৰ এলেকাধীন অঞ্চলৰ জৈৱ বৈচিত্ৰ্যৰ পঞ্জীয়ন কৰিবলৈ আপোনালোকে সমৰ্থ হ'ব। যদি মোৰ ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ।